দিল্লীত অসমৰ 12 সমষ্টিৰ প্ৰাৰ্থীৰ তালিকাত লাগিল সিলমোহৰ নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত বহা এক বৈঠকত সিলমোহৰ বৰা হয় অসমৰ প্ৰাৰ্থীৰ তালিকাত ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ অসমৰ প্ৰভাৰী বৈজয়ন্ত জে পাণ্ডা অসমৰ সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজুৰ উপস্থিতিত হোৱা আলোচনাত অসমৰ 12টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম চূড়ান্ত কৰা হয় লগতে কোকৰাঝাৰ সমষ্টি এৰি দিব মিত্ৰদল ইউ পি পি এলক আৰু বৰপেটা সমষ্টিটো অসম গণ পৰিষদক এৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় দলীয় এক শীৰ্ষ সূত্ৰই সদৰি কৰা মতে অসমৰ ৰাজ্যসভাৰ দুই সাংসদক এইবেলি লোকসভা নিৰ্বাচনত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই হিচাপত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল হ'ব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সোণোৱাল লখিমপুৰ সমষ্টিৰ প্ৰাৰ্থী হ'ব বুলি চৰ্চা অৱশ্যে সোণোৱালক গুৱাহাটী বা ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ বাবেও আলোচনা হয় ইপিনে ৰাজ্যসভাৰ আন এজন সাংসদ কামাখ্যা প্ৰসাদ তাছা হ'ব পাৰে কাজিৰঙা সমষ্টিৰ প্ৰাৰ্থী দলীয় সূত্ৰৰ মতে বুধবাৰৰ বৈঠকত সিদ্ধান্ত হয় শিলচৰত প্ৰাৰ্থী হ'ব মন্ত্ৰী পৰিমল শুক্লবৈদ্য এই বিষয়ত মন্ত্ৰী পৰিমল শুক্লবৈদ্যই গুৱাহাটীত কেৱল ক'লে প্ৰাৰ্থী ঠিক কৰিবলৈ দিয়া নাই কোন প্ৰাৰ্থী হ'লে ভাল হ'ব কমেণ্ট দিয়াৰ কাৰণেও দিয়া নাই আমাৰ যিসকল মানুহ কৰ্মকৰ্তা তেওঁলোকৰ মতামতটো দলীয় স্তৰলৈকে পৌঁছাই দিয়াৰ দায়িত্ব দিয়া হৈছিল আমি দিলোঁ পেনেল আমাৰ নাই কিন্তু আমাৰ এজনে এজনক চইচ কৰিছে আৰু এজনে আৰুজনক চইচ মানে কি ৰাইজে বিচাৰিব লাগে যে কাৰ জৰিয়তে আমাৰ এই সমষ্টিখন আৰু ভাল ৰাইজৰ বিভিন্নজনৰ বিভিন্ন মতামত থাকিব পাৰে আছিল আমি এইখিনি নাম আমাৰ ৰাজ্যিক কমিটিৰ ওচৰত চন্দাইছোঁ ইপিনে ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্ত হ'ব শোণিতপুৰ সমষ্টিৰ প্ৰাৰ্থী দৰং ওদালগুৰিৰ প্ৰাৰ্থী হ'ব সাংসদ দিলীপ শইকীয়া ডিব্ৰুগড়ৰ প্ৰাৰ্থী হ'ব কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী বুধবাৰৰ বৈঠকত হোৱা আলোচনা মৰ্মে যোৰহাট সমষ্টিত প্ৰাৰ্থী হ'ব সাংসদ তপন কুমাৰ গগৈ ডিফু সমষ্টিত প্ৰাৰ্থী হ'ব পাৰে মন্ত্ৰী নন্দিতা কাৰ্লোচা আলোচনাত গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থীৰ তালিকাত অৱসৰপ্ৰাপ্ত লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতা কুইনোজা বিজুলী কলিতা মেধিক লৈ চৰ্চা হয় আলোচনাত নগাঁও সমষ্টিৰ প্ৰাৰ্থী হিচাপে ন বিজেপি সুৰেশ বৰাৰ কথা চৰ্চা হয় ইপিনে মিত্ৰদল ইউ পি পি এলে কোকৰাঝাৰত দিব ৰাজু কুমাৰ নাৰ্জাৰীক প্ৰাৰ্থিত্ব এ জি পিয়ে বৰপেটাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব ৰঞ্জিত ডেকাক মিত্ৰদল ইউ পি পি এল আৰু এ জি পিয়ে দিয়া প্ৰাৰ্থী দুজনৰ বিষয়তো বিজেপিৰ মুখ্য কাৰ্যালয়ৰ বৈঠকত আলোচনা হয় সূত্ৰই সদৰি কৰা মতে বিজেপিৰ প্ৰথমখন তালিকা বৃহস্পতিবাৰে প্ৰকাশ পাব আৰু এই তালিকাত 176টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হ'ব বৃহস্পতিবাৰে প্ৰকাশ পাবলগীয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ তালিকাখনত অসমৰ 5টা সমষ্টিৰ প্ৰাৰ্থীৰ নামো সন্নিৱিষ্ট থকাৰ কথা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট